মনোপন্ডে আকৌ নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজত আহি উপস্থিত হৈছোহি। আৰু আজি হৈছে দেওবাৰ, আৰু আমি এইকেইদিনা নিজক মানে টাইম দিবই পৰা নাই, এনেকৈ বিয়া এনেকৈ ঘূৰি থকা হৈছে, বিয়া সকাম এনেকুৱা কৰি কৰি ভাবিছোঁ আজি অকণমান ফুৰিবলৈ যাওঁ। এতিয়া যাম মাহঁতৰ ঘৰলৈ, তাৰপিছত ক'ত গৈ আছোঁ আপোনালোকক দেখাই আছোঁ, চাই থাকিব। আৰু এতিয়া আমি খাই ল'ব ল'লোঁ ভাত, ডিম আৰু আলু ভাজি, একদম চিম্পুলকৈ। আৰু আজি ৰাইজে মোক কি খোৱা খুৱাব আৰু। আৰু এতিয়া আমি ৰেডি হৈ ল'লোঁ, সেয়া হেলমেটো লৈ ল'লোঁ, মানে মই মাহঁতৰ ঘৰত গৈ ডিষ্টেঞ্চ কৰিম, তাৰপিছত গৈ থাকিম, দেখাই থাকিম, চাই থাকিব। আৰু এতিয়া আমি এই বস্তু খোৱা বস্তু অলপ লৈ ল'লোঁ কিবাকিবি। এইখন হৈছে আমাৰ বৈদেবাম চাহ বাগিচা। আৰু আহি পিনে ঘৰ পালোহি, মই ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ, আৰু মোমোনো এতিয়া এনেকৈ লগত থাকিব, হৈ গ'ল মোমোনো, মাৰ লগত থাকিব। আৰু মই যাম আজি, আজি ফুৰিবলৈ যাম। আজি আমি গৈ আছোঁ হাৰমাটি, হাৰমাটি ফালে এপাক ফুৰি আহোঁগৈ, দেখা নাই বহুত দিন স্মল আৰু মই, তাৰমানে আমি বুঢ়া বুঢ়ীহাল যাওঁ আৰু ল'ৰাটোকেইটাই ৰাখিলোঁ। আমি গৈ থাকোঁ, মোমোনো ক'লৈ গ'ল? অঁ মোনো, বাই বাই, বাই বাই মা, বাই বাই, বাই বাই। আৰু এইখন হৈছে আনন্দ চাহ বাগান। এইফালে আমি আহি আহি মনি পালোঁগৈ। আৰু আমি মাৰ তাত সেৱা ল'লোঁ, মানে ৰাস্তাৰ পৰা আমি সেৱা হৈছোঁ আজি, যিহেতু মানুহবোৰ ধৰি দেওবাৰ, মানে পৰীক্ষা ওচৰ পাইছেহি। আমি এতিয়া বগীনদী টাউন পাৰ হৈ আহিছোঁ, আৰু ওচৰতে আছে এখন বগীনদী থানাখন। আচলতে বাইকত গ'লে মানে জেগাবিলাক চাই যাব পাৰি, গাড়ীত গ'লে মানে নিৰ্দিষ্ট জেগাবিলাক মানে অকল নিৰ্দিষ্ট জেগাডোখৰ পোৱালৈকেহে মানে যোৱা হয়, ইভাগে ইমান নমা নহয় বা চোৱা নহয়। আৰু এটা কথা ক'বলৈ গ'লে আমাৰ গাড়ীও নাই, সেইটো কাৰণে আমি বাইকতে বেছি ভাল পাওঁ। আৰু আজি আকৌ বহুত দিনৰ মূৰত জাৰ্ণি কৰিছোঁ, মানে এনেকৈ অলপ দূৰলৈ বাইকত, আগতে কৰিছিলোঁ বাৰু, তাতে আকৌ আজি মোমোনকো এৰি থৈ আহিলোঁ, দূৰ কাৰণে এটা গণা নাই বিশেষকৈ। আজি হাৰমতি আৰু, তাৰপিছত আৰু নেক্সট দেখাই থাকিম, যদি ক'ৰবাত যাব পাৰোঁ, আমাৰ স্কুল বন্ধ হ'লে আমাৰ মানে টাইম মিলিলে আমি ক'ৰবাত ওলাই দিম আৰু ফুৰিবলৈ। আজি হাৰমতিলৈকে গৈ আছোঁ এতিয়া, সেইটো কাৰণে আমি এতিয়া আহি আছোঁ বাইপাছেদি, মানে এইটো ছাইডে টাউনলৈ যাব পাৰি, এইটো ছাইডলৈ, আৰু এই বাইপাছটো চাই বাইপ আছে। আৰু মাথাটো খুব বিষোৱাৰ কাৰণে হেলমেটটো অকণমান মই খুলি দিছোঁ, নলোৱা মোৰ গোটেই গা হৈ গ'লে মূৰটোৰ পৰা ঘূৰাই যায়গৈ, কি কৰিব, ভাগ নাইকিয়া নিচিনা হৈ গৈছে। আকৌ কিন্তু হেলমেট হাতত লৈ আহিছোঁ, ঘৰৰ পৰা বগৰী লৈ আহিছিলোঁ, বগৰী চুবাই আহিছোঁ এতিয়া। আৰু কিবাকিবি খোৱা বস্তু আছে মাজে মাজে উলিয়াব লাগিব, যিহেতু ইমান দূৰ ৰাস্তা, আঢ়ৈ ঘণ্টা সময় লাগিব, মানে আমি এতিয়া যলৈ গৈ আছোঁ হাৰমতিলৈ, হাৰমতিলৈকে আঢ়ৈ ঘণ্টা লাগিব। এতিয়া ঘৰৰ পৰা আহিছিলোঁ 10:15, এতিয়া ইয়াৰ পিছত এঘণ্টা লাগি গৈছে ইয়াৰ পৰা, মানে লখিমপুৰ পাওঁতে এঘণ্টা লাগি গৈছে, মানে ভাবিছোঁ হাৰমনিলাও বহুত দূৰ আছে। এইখন হৈছে লখিমপুৰ মেডিকেল কলেজ, ইয়াৰ পৰা হয়তো আপোনালোকে দেখি নাপাব, ৰাস্তাটো আগৰডোখৰ চব ভাল, খালি এইডোখৰতে ইমান ধূলি, মানে মই হেলমেটটো পিন্ধি ল'লোঁ। আৰু এইখিনিতে মানে ট্ৰেইন ক্ৰছিং পেলাই থৈছে, ট্ৰেইন আহিব সময় হৈছে, সেইটো কাৰণে আমি তলেদি মানে গুচি যাব লৈছোঁ, বা আমাৰ দেৰি হৈ যাবগৈ, আমি ক'ৰ ৰাস্তা যে আহিব লগা হৈছে নহয়, এই মানে সুৰংগ এটা আছে, এই সুৰংগটো পাৰ হৈ যাব লাগিব এতিয়া। অ' মাই গড, এনেকৈ পাৰ হৈ আহিছোঁ আমি, এতিয়া আমি আহি হাইৱেত উঠিলোহি, আৰু আমি পালোহি এয়া গণেশ মন্দিৰ, যে অৰুণাচল আৰু কিনি যাব পাৰি, ৰাস্তাটো ইমান ধুনীয়া আছে, গছ গছনিবিলাক ভাল লাগিছে, নিচিনা এটা হেৰি হৈ গৈছে। এতিয়া আমি হাৰমতি টাউনত সোমালোহি, আৰু এতিয়া এইবিলাক বৰ ধুনীয়া ধুনীয়া ফ্ৰুটছ ওলাই বুলি কৈছে, এই বজাৰ পাৰিম আজি অকণমান ফ্ৰেছ হ'ম,
মই ফ্রেশ মানে কি আৰু খাবলৈকে চাম আৰু এতিয়া আমি পিছে পিছে পিছফালে পিছফালে ঘূৰি ফুৰিছোঁ হোটেল এখন পাইছোঁ বাৰু ফাইনেলি হোটেলখন আমি চাহ নাখালোঁ মানে কি চাই লওঁ বেলেগ যদি হোটেল পাওঁ যদি নাপাওঁ তাতে খাব লাগিব অকণমান এনেকৈ চাই লওঁ আৰু এতিয়া মই স্কুলৰ পিছফালে ঘূৰি ফুৰিছোঁ এই জলে গৈছে তলে গৈছোঁ ফাইনেলি এখন হোটেল পাইছোঁ ৰ'বা এখন হোটেল পাইছোঁ আহি আমি তাত কিবা কিবি দেখিছোঁ খাব মন চাগে পাৰ্বতী পৰঠা টেষ্ট কৰিছোঁ জলকীয়া সেইখিনি একদম ভয় লাগিছে চব্জিখিনি আৰু ইয়াৰ পানী বটল লৈ লৈছোঁ খাবলৈ মোমোনো ফোন কৰি আছে আৰু মোমোনো হেল্ল' কি কৰি আছা মোমোনোৱে ফোন কৰি আছে দেউতাকৰ লগত কথা পাতি আছে দূৰলৈ যাব পাৰি বিচাৰি আৰু এতিয়া বগৰী গেল আছে পেল বগৰী বুলি কোৱাটো বগৰী খাই চাম আজি হাৰমতি আপেল বগৰী ফেচকি আছো মেচ মিলক আৰু এইটো ড্ৰেগন ফ্ৰুইটছটো ন ড্ৰেগন ফ্ৰুইটছটো কেনেকৈ 400 আইচক্ৰীমৰ দোকানখন পাইছোঁ মানে আইচক্ৰীম এখন চাওঁ তাৰ কি কি আছে কি কি আছে বাৰু বাতি দিয়ক দুটা দিয়ক ভেলিনাই দিয়ক বৰ্তমান খাম আইচক্ৰীম ভেলিনাটো খাম আৰু এতিয়া আমি অকণমান চাহতে বহি লওঁ বেছি ৰ'দ অলপ লচুন হৈ আছে আইচক্ৰীম লৈ আহিছোঁ বহিলে আইচক্ৰীম খাই দিম নাই মই এনেকৈ বেছিকৈ ফুৰিব নাপালোঁ বাৰু বুজিছোঁ আৰু অঁ আজি একদম জমনি কথা এটা ক'ম আমি মানে এনেকৈ সোমাই আহিছোঁ মোৰ আগৰ ল'ৰা এটা ছোৱালীজনী আছিলে সেইখন আমাৰ বাইকখন ল'ৰা এটা ছোৱালীজনী আছিলে ল'ৰাটো মানে গম নাপায় যে মই পিছতে আছিলোঁ বুলি একদম ইমান ধাউতকৈ পাতিলে ৰামচি ছোৱালীজনীয়ে এনেকুৱা লাজ পাইছে নহয় মই আঠু বুলি কৈ দিয়া মাত্ৰকে যে লাজতে গোটেই অৱস্থা বেয়া হৈ গৈছিলে মানে চিটুৱেশ্যনটো চাবলৈ ভাল হৈছিলে মানে আৰু এতিয়া আমি আইচক্ৰীম খাইছোঁ যদি মোৰ মানে বাইচান্স ব্লগটো চাই সেইটো চায়ে এইটো তাকৰ লগত এটা মোবাইল সি এনেকুৱা আমনি কৰিব পিনে আইচক্ৰীম খাওঁ বুলি আইচক্ৰীমো ভাল পায় কিন্তু আমাৰ তাত এনেকুৱা আইচক্ৰীম এতিয়ালৈকে যোৱা নাই যাব চাগে লাহে লাহে বৰনামত খাইছোঁ ন মজা লাগিছোঁ এতিয়া স্কুল আৰু মই ইয়াতে এনেই বহি আছোঁ গছৰ তলত আচলতে আজি বহিবলৈ অহা নিচিনাই হ'ল অকণমান ইয়াতে বহি লওঁ তাৰপিছত আকৌ ৰিটাৰ্ণ হ'ল আৰু এতিয়া হামতি বজাৰ ঘূৰি ঘূৰি আমনি লাগিলে এতিয়া ফাইনেলি ঘৰলৈ যাওঁগৈ আৰু আজি দিনটো হামতিতে গ'ল বুলি ক'ব পাৰি এতিয়া আকৌ ঘৰলৈ হ'ব দিছোঁ কিবা মজা আছে দেখোন এখন এম্বুলেঞ্চ এখন দেখিছোঁ আমাৰ গোটেই এম্বুলেঞ্চৰ চাইৰেণটো বাজে মানে মোৰ একদম মাথাটো অকণমান হিলি যোৱা নিচিনা লাগে কাৰণ ডাঙৰ যেতিয়া আনি আছিলে গুৱাহাটীৰ পৰা যেতিয়া ফোন কৰোঁ তেতিয়া শব্দটো শুনি পাওঁ মানে বহুত বেছি মানে তালৈ মনত পৰি যায় সেইকণ সময়ত যেতিয়া চাইৰেণটো শুনো মানে মোৰ বৰ অসহ্য লাগে শব্দটোৱে মানে বহুত মনত পেলাই দিয়ে মোৰ তালৈ এতিয়া সি যোৱাও আমাৰ পৰা 10-12 বছৰ ওপৰ হৈ গ'ল গোটেই আছে ভালকৈ থাকক কিন্তু তাক সদায় বহুত মিছ কৰোঁ মানে প্ৰতিটো বিহু বা কিবাকিবি যিকোনো এটা প্ৰগ্ৰেম পাতিলে আমি যেতিয়া লাহি পাৰি ঘৰলৈ যাওঁ গাড়ীলৈ যাওঁ তেতিয়া বহুত মিছ কৰোঁ ডাঙৰ দাদা এজন আছে ভালে তাক মন্দিৰ চপাই গ'লোহি এইটো শিৱ মন্দিৰ হয় নমস্কাৰ এতিয়া আমি আহি মহালক্ষ্মীত সোমালোহি আজি মানে মহালক্ষ্মীটো খাই যাম কিবা এটা বুলি সেইকাৰণে আগতে ফুৰিবলৈ সোমালে পালোঁ এতিয়া বিয়া নপতা আগতে সেইটো কাৰণে বিয়া পতাৰ পিছতে অকণমান টাইম উলিয়াইছোঁ আৰু আহিলে ফুৰিবৰ কাৰণে কি কোৱা আছে এতিয়া আছে আমি বিয়া পতাৰ আগতে ফুৰিব নাপালোঁ বুলি কৈছোঁ বেছা ভাগ লাগি গৈছে আমাৰ কেতিয়াবা প্ৰেম কাহিনী লৈ আপোনালোকৰ মাজত আহিম আমাৰ মানে বহুত জমনি জমনি কাহিনী আছে শুনিব আমনি চবৰ প্ৰেম লগাই দিছে আৰু এইফালে ভাৰ্লিনা
মারিলে হাত বৌমাহে পিছে সিহঁতে এক্সাম দি আছে, সিহঁতকো লগ পালোঁ। আমাৰ খোৱা বস্তু আহি গ'ল, চিকেন পোলাও আৰু চিকেন গ্ৰেভি ল'লোঁ, এতিয়া খাই লওঁ। তুনুলে এটা ঘড়ী লৈ ল'লোঁ পৰীক্ষাৰ কাৰণে। মোৰ দোকানবিলাক প্ৰায় আজি বন্ধ আছে দেওবাৰ কাৰণে। লখিমপুৰ আহাৰৰ পৰা লৈ ল'লোঁ দুজনৰ কাৰণে, আৰু এতিয়া আমি একদম ডাইৰেক্ট গৈ থাকিম, ঘৰতে লগ পামগৈ। তাৰপিছত যদি বাটত কিবা কিবি দেখুৱাব দেখাই যাম বাৰু। তাৰপিছত এতিয়া বলো একদম ধুনীয়া মানে হৈছে বতৰটো, গধূলি সময় হৈ আহিছে আৰু ঠাণ্ডা ঠাণ্ডা ভাবলৈ আহিছে আৰু। চাউল লোৱা পালোহি, আমি আহি এতিয়া ঘৰ পালোহি। মোৰ কি কৰি আছে এতিয়া চাম। পাহি অমনু কি কৰি আছিলা, হে কেলৈ লেতিয়া হৈ আছা, কি খাই আছে ল'ৰাটোৱে, ৰাম ৰাম বিচনা হেৰি চব ফান ফান কৰি আছে। আৰু এতিয়া আমি ভাত খাব লৈছোঁ, ভাতকেইটা খাই লওঁ। মোৰ ভাত খোৱা নাই বোলে আজি দিনটো, মানে খালে মায়ে কিবা কিবি খোৱালে, ভাতকেইটামান খাই লওঁ আৰু লগতে সাঁজ অকণো খাম। আৰু দাদাই বিচনা ঠিক কৰি লৈ শুবৰ কাৰণে, আৰু আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। আমাৰ আজি জাৰ্ণিটো কেনেকুৱা বোলে আপোনালোকে জনাব, আমি আজি গৈ থকা দেখুৱালোঁ কিবা কিবি। যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যিসকলে মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ শুভৰাত্ৰি।